কলে ধৰলক জি হকলে ডিএলএড পাছ কৰি থৈছে বিএড পাছ কৰি থৈছে এতিয়া তেওঁলোকৰ টেট কোৱালিফিকেশ্বন নাই তেওঁলোকে সাকৰিত এপ্লাই কৰিব নোৱাৰিব গতিকে তেওঁলোকে যাতে সাকৰিত এপ্লাই কৰিব পাৰে তাৰ কাৰণে আমি পৰীক্ষাটো পাতি বিহিত ব্যবস্থা গ্রহণ করা যাতে সরকারের কারণে সুবিধা হয় চূড়ান্ত নামভর্তিটো অফলাইনেই হব কিন্তু নামভর্তি গোটে প্রক্রিয়াটো আমি সকলো ইনস্টিটিউশনক আমি আহ্বান জানাইছোঁ যে সকলো ইনস্টিটিউটে এটা চেণ্ট্ৰেলাইজ পৰ্টেলৰ জৰিয়তে পৰ্টেলত ৰেজিষ্টাৰ কৰি তাৰ জৰিয়তে তেওঁলোকে নামভৰ্তিখিনি কৰক নাইতো প্ৰক্ৰিয়াটো চলি আছে আৰম্ভ হৈ গৈছে ঠিক আছে ইয়াৰ পাছত আমাৰ আৰু এটা শেষ ঘোষণা এটা আছে যে অহা 20 তাৰিখে আমাৰ চৰকাৰখনৰ 100 দিন সম্পূৰ্ণ হ'ব 100 দিন সম্পূৰ্ণ হোৱা উপলক্ষে আমি সেইদিনাখন আবেলি 4 বজাত শংকৰদেৱ কলাক্ষেত্ৰত এক কাৰ্যসূচী ৰাখিছোঁ যি কাৰ্যসূচীত আমাৰ নিযুক্তি প্ৰক্ৰিয়া বিতৰণৰ এই 1 লাখ যি নিযুক্তি প্ৰক্ৰিয়া আছে এইটো প্ৰক্ৰিয়াটো আৰম্ভ হ'ব আৰু ইয়াত প্ৰথমতে আমি উচ্চ শিক্ষাৰ অধীনত 113 গৰাকী সহকাৰী অধ্যাপকৰ নিযুক্তি পত্ৰ আমি সেইদিনাখন বিতৰণ কৰিম 113 আৰু আমাৰ কম্পেশ্যনেট অনুকম্পামূলক নিযুক্তি শিক্ষা বিভাগৰ অধীনত প্ৰায় 427 গৰাকী অনুকম্পামূলক নিযুক্তি শিক্ষক লগতে চতুৰ্থ শ্ৰেণী তৃতীয় শ্ৰেণীৰ কৰ্মচাৰীৰ নিযুক্তি প্ৰক্ৰিয়াও সেইদিনাখনে আৰম্ভ হ'ব শিক্ষক 427 সৰ্বমুঠ 547 547 গৰাকী কম্পেশ্যনেট কম্পেশ্যনেট না আৰু কিছু থাকিব আমাৰ 547 আপোনাৰ